নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 13 নৱেম্বৰ, গোটেই অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুতোৱা হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। এনেবোৰ খবৰ নিতৌ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰিবলৈ নাপাহৰিব। আজিৰ আমাৰ প্ৰথমটো খবৰেই গুৰুত্বপূৰ্ণ খবৰ হৈছে এটা ডাঙৰ খবৰ, যতেশ্বৰ ভয়ংকৰ ভৱিষ্যতবাণী 2024ত হ'ব মহাপ্ৰলয় হয়। বন্ধুবান্ধীসকল, আপোনালোকে ঠিকেই শুনিছে, জ্যোতিষে যিটো ভৱিষ্যতবাণী কৰিছে সবিশেষজনক ভিডিঅ'টোৰ জৰিয়তে জ্যোতিষীৰ ভয়ংকৰ ভৱিষ্যতবাণী 2024ৰ বাবে কেইবাটাও ভৱিষ্যতবাণী কৰিলে জ্যোতিষীয়ে কি কি ভৱিষ্যতবাণী কৰিছে সবিশেষজনক ভিডিঅ'টোৰ জৰিয়তে। বৰ্তমানৰ নষ্টেমজৰ ভৱিষ্যতবাণীক লৈ শংকিত হৈছে বিশ্ববাসীয়ে। 2024ত হ'ব পাৰে ভয়ংকৰ ভূমিকম্প, লগতে থংস্তূপত পৰিণত হ'ব পাৰে আমেৰিকা, বিদ্যুতৰ অভাৱত সমগ্ৰ আমেৰিকা অন্ধকাৰচূৰ্ণ হ'ব, লগতে কালাত সোমাই গ্ৰাছ কৰিব আমেৰিকাৰ কেইবাখনো চহৰ, প্ৰাকৃতিক দুৰ্যোগত থং হ'ব বিশ্বৰ বহু প্ৰভাৱশালী ৰাষ্ট্ৰীয়। হয় বন্ধুবান্ধীসকল, জ্যোতিষীত ভয়ংকৰ ভৱিষ্যতবাণী। বন্ধুবান্ধীসকল, জ্যোতিষীয়ে যিটো ভৱিষ্যতবাণী কৰিছে আপোনালোকে কি ক'ব? যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ 2 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে এটা ভয়ংকৰ খবৰ। কিয়নো দিছপুৰ বিধায়ক আবাসত গুলীচালনা আৰু চি ব্লকৰ প্ৰথম মহলাত স্পষ্ট গুলীৰ চিহ্ন। এই মুহূৰ্তত অসমবাসী ৰাইজক জনাইছোঁ বিগ ব্ৰেকিং নিউজ, কিয়নো এটা ভয়ংকৰ খবৰ উলিয়াই আহিছে দিছপুৰ বিধায়ক আবাসত। এইবাৰ ভয়ংকৰ গুলীচালনাৰ সৃষ্টি হৈছে আৰু প্ৰাথমিকভাৱে সন্দেহ কৰা হৈছে এয়া বুলেটৰ চিহ্ন। আৰু বিধায়ক আবাসৰ চি ব্লকৰ প্ৰথম মহলত দেখা গৈছে এই চিহ্ন, আৰু প্ৰথম মহলাৰ বেলকনিৰ গ্লাছত গুলীৰ চিহ্ন পোৱা গৈছে। আৰু প্ৰথম মহলাৰ কোঠাটোত আছে বিধায়ক ৰূপজ্যোতি কৰ্মী আৰু গ্ৰীণাল শইকীয়া, লগতে দ্বিতীয় মহলত থাকে ৰকিবুল হুছেইন আৰু ৰফিকুল ইছলাম, তৃতীয় মহলত দেৱব্ৰত শইকীয়া আৰু দীপায়ন চক্ৰৱৰ্তী। হয় বন্ধু বান্ধীসকল, এটা বিগ ব্ৰেকিং নিউজ উলিয়াই আহিছে। ইয়াৰ বিষয়ত যদি আপোনালোকে কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে প্ৰথমতে জনাবলৈ নাপাহৰিব। লগতে বিএপিজনত এই দৃশ্য দেখাৰ পিছত বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ প্ৰতিক্ৰিয়া, বিধায়ক আবাসৰ কাষতে আছে অসম বিধানসভা আৰু পূব আৰক্ষী জিলাৰ DCP কাৰ্যালয়। হয় বন্ধু বান্ধীসকল, এটা ভয়ংকৰ খবৰ উলিয়াই আহিছে। ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব? যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ 3 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে ডাঙৰ খবৰ। হয় বন্ধু বান্ধীসকল, ৰাজ্যৰ হাজাৰ হাজাৰ শিক্ষকৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ। কি এটা গুৰুত্বপূৰ্ণ খবৰ সবিশেষজনক? ৰাজ্যৰ হাজাৰ হাজাৰ শিক্ষকৰ বাবে বৃহৎ ঘোষণা, কিয়নো 36,000 শিক্ষকৰ চাকৰি নিয়মীয়াকৰণ কৰিব চৰকাৰে, লাভ কৰিব পৰিয়াল পেঞ্চন আৰু আন আন সুবিধা। হয় বন্ধু বান্ধীসকল, এটা ডাঙৰ খবৰ ঘোষণা কৰিছে ৰণোজ পেগুৱে, শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ বৃহৎ ঘোষণা। ৰণোজ পেগুৱে কি ঘোষণা কৰিছে সবিশেষজনক? স্বাধীনতা দিৱসত মুখ্যমন্ত্ৰীয়ে কৰা প্ৰতিশ্ৰুতি পূৰণৰ বাবে আগবাঢ়িছে চৰকাৰ। সমগ্ৰ শিক্ষাৰ অধীনত আৰু ষ্টেট পলৰ ঠিকাভিত্তিক শিক্ষকৰ বাবে প্ৰযোজ্য হ'ব এই নিয়ম। সমগ্ৰ শিক্ষাৰ অধীনত 25,500 আৰু ষ্টেট পলৰ 9,500 শিক্ষকক কৰা হ'ব নিয়মীয়াকৰণ। আৰু অৱশ্যে চাকৰি নিয়মীয়াকৰণ হ'লে শিক্ষকসকলে নাপাব পূৰ্ব নিৰীক্ষত, নাপাব দৰমহা, নতুন নিযুক্তিৰ হাৰত লাভ কৰিব দৰমহা, নিয়মীয়া বিচাৰে নে নাই আৰু নিৰ্ভৰ কৰিব শিক্ষকজনৰ ইচ্ছাৰ ওপৰত। হয় বন্ধু বান্ধীসকল, নিয়মীয়া বিচাৰে নে নাই এয়া নিৰ্ভৰ কৰিব নিজৰ শিক্ষকৰ ওপৰত, এয়াও মন্তব্য কৰা হৈছে। আৰু অতিৰিক্ত ঠিকাভিত্তিক শিক্ষকক সাঙুৰি লোৱা হ'ব এই নিযুক্তিৰ প্ৰক্ৰিয়াত। ৰাজ্যৰ হাজাৰ হাজাৰ শিক্ষকৰ বাবে এটা বৃহৎ ঘোষণা কৰিছে ৰণোজ পেগুৱে। হয় বন্ধু বান্ধীসকল, যিটো মন্তব্য কৰা হৈছে আপোনালোকে কি ক'ব? যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ 4 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে ডাঙৰ খবৰ। অসমত বোমা বিস্ফোৰণ, গুলীবৰ্ষণ কৰিব বিচাৰিছে বদৰুদ্দিন আজমলে। হয় বন্ধু বান্ধীসকল, ৰূপজ্যোতি কৰ্মীয়ে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে, লগতে কৈছে জিহাদীৰে সম্পৰ্ক আছে বদৰুদ্দিন আজমলৰ, শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব লাগে বদৰুদ্দিন আজমলক, আজমল গ্ৰেপ্তাৰ হ'ব লাগিবই। অসমত বোমা বিস্ফোৰণ, গুলীবৰ্ষণ কৰিব বিচাৰি আছে বদৰুদ্দিন আজমলে। মিয়া অবিহনে গুৱাহাটী কবৰস্থান হৈ যাব বুলি কোৱা বদৰুদ্দিন আজমলক এটা ডাঙৰ প্ৰত্যুত্তৰ প্ৰদান কৰিছে ৰূপজ্যোতি কৰ্মীয়ে। হয় বন্ধু বান্ধীসকল, ৰূপজ্যোতি কৰ্মীয়ে কৈছে অসমত বোমা বিস্ফোৰণৰ লগতে গুলী বিস্ফোৰণ কৰিব বিচাৰি আছে বদৰুদ্দিন আজমলে। আচলতে বদৰুদ্দিন আজমলৰ বিৰুদ্ধে যিটো মন্তব্য কৰিছে ৰূপজ্যোতি কৰ্মীয়ে আচলতে ঠিকেই কৰিছেনে? লগতে আজমলক গ্ৰেপ্তাৰ কৰিবই লাগে বুলি এটা হুংকাৰ প্ৰদান কৰিছে ৰূপজ্যোতি কৰ্মীয়ে। আজমলৰ সন্দৰ্ভত বিস্ফোৰক মন্তব্য কৰিছে বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে। হয় বন্ধু বান্ধীসকল, বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে যিটো মন্তব্য কৰিছে বদৰুদ্দিন আজমলৰ বিৰুদ্ধে, ইয়াৰ বিষয়ত আপোনালোকে
কি কব যদি আপনার কিবা মন্তব্য করবলগা থাকে আপনার মন্তব্যটো নিশ্চয় কমেন্টের জড়িয়ে জানাবলৈ না পাহৰিব তাৰপিছত অসমবাসী ৰাজুক জনাইছো আমাৰ পাঁচ নম্বৰটো খুবই গুৰুত্বপূৰ্ণ খবৰ লগতে এটা ডাঙৰ খবৰ কংগ্ৰেছ ত্যাগ কৰি বিজেপিক আকোৱালি লওক গৌৰৱ গগৈ হয় বন্ধুবান্ধৱসকল কংগ্ৰেছক সাংসদ গৌৰৱ গগৈক মই ব্যক্তিগতভাৱে ভাল পাওঁ বুলি মন্তব্য কৰিছে কংগ্ৰেছৰ সাংসদৰ লৈ এটা ডাঙৰ মন্তব্য কৰিছে কোনে মন্তব্য কৰিছে সবিশেষজনক ভিডিঅ'টোৰ জৰিয়তে কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈ এজন ভাল ব্যক্তি আৰু শিক্ষিত মানুহ বুলি আখ্যা দিছে গৌৰৱ গগৈৰ প্ৰশংসাত পঞ্চমুখ বিধানসভাৰ উপাধ্যক্ষক গৌৰৱ গগৈৰ প্ৰশংসাত পঞ্চমুখ বিধানসভাৰ উপাধ্যক্ষক নমল মমিনৰ হয় বন্ধুবান্ধৱসকল কংগ্ৰেছ ত্যাগ কৰি বিজেপিক আকোৱালি লওক গৌৰৱ গগৈ আৰু এনেকুৱাকৈ মন্তব্য কৰিছে কংগ্ৰেছ দলৰ ভৱিষ্যত নাই গৌৰৱ গগৈৰ হয় বন্ধুবান্ধৱসকল আচলতে কংগ্ৰেছ দলত ভৱিষ্যত নাই নেকি গৌৰৱ গগৈক আৰু ভাল ব্যক্তি হিচাপে বিজেপিলৈ আহক আৰু বিয়াডাল ত্যাগ কৰক গৌৰৱ গগৈ গৌৰৱ গগৈক লৈ কেইবাটাও বিস্ফোৰক মন্তব্য কৰিছে আৰু আহ্বান জনালে বিধানসভাৰ উপাধ্যক্ষক নমল মমিনে হয় বন্ধুবান্ধৱসকল নমল মমিনে যিটো মন্তব্য কৰিছে আপোনালোকে কি ক'ব লগতে কৈছে কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈক মই ব্যক্তিগতভাৱে ভাল পাওঁ কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে হয় বন্ধুবান্ধৱসকল যিটো মন্তব্য কৰা হৈছে আপোনালোকে কি ক'ব লগতে আপোনালোকে এয়াও মন্তব্য কৰিব আচলতে গৌৰৱ গগৈ বিজেপিত যাবনে যদি আপোনালোকৰ কিবা ক'ব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসীৰ ৰাইজক জনাইছো আমাৰ ছয় নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ বিজেপিৰ দুৰ্গ কবলৈ অসমলৈ আহি আছে ৰাহুল গান্ধী হয় বন্ধুবান্ধৱসকল আন এটা বিগ ব্ৰেকিং নিউজ ওলাই আহিছে কিয়নো বিজেপিৰ দুৰ্গ কবলৈ অসমলৈ আহি আছে ৰাহুল গান্ধীয়ে কংগ্ৰেছে আয়োজন কৰিছে বিশাল যোগদান কাৰ্যসূচী বিজেপিৰ অগপাকে ধৰি কেইবাটাও দলৰ নেতাকৰ্মীয়ে কংগ্ৰেছত যোগদানৰ সম্ভাৱনা অসমৰ উজনিৰ পৰা নামনিলৈ বহু নেতাকৰ্মীয়ে যোগদান কৰিব কংগ্ৰেছত নিৰ্বাচনৰ পূৰ্বে বিজেপিৰ বেটি কপাই অসমত বিশাল কাৰ্যসূচী ৰাহুল গান্ধীৰ উপস্থিতিত বিজেপি আৰু অগপাৰ বহু নেতাই যোগদান কৰিব কংগ্ৰেছত নৱেম্বৰ মাহত লোকসভা নিৰ্বাচনত নৱেম্বৰ মাহত লোকসভা বিধানসভাত প্ৰতিদ্বন্দ্বিতা কৰাৰ প্ৰাৰ্থী কংগ্ৰেছলৈ আহিব বুলি এটা ডাঙৰ প্ৰশ্ন উত্থাপন কৰা হৈছে হয় বন্ধুবান্ধৱসকল ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসী ৰাইজক জনাইছো আমাৰ সাত নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জৰিয়তে মই মোৰ সমৰ্থকক সন্তুষ্ট কৰিব বিচাৰোঁ আৰু এটা গুৰুত্বপূৰ্ণ খবৰ উলিয়াই আহিছে কিয়নো কংগ্ৰেছক বিদায় দি সমৰ্থকসহ বিজেপিত যোগদান নগাঁও জিলা কংগ্ৰেছৰ সভাপতি সুৰেশ মৰাৰ হয় বন্ধুবান্ধৱসকল সুৰেশ বৰাই এটা ডাঙৰ মন্তব্য কৰিছে সুৰেশ বৰাই কৈছে সমৰ্থকৰ স্বাৰ্থৰ বাবে বিজেপিত যোগদান কৰাৰ কথা ঘোষণা কৰিছে প্ৰাক্তন কংগ্ৰেছ নেতা সুৰেশ বৰাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জৰিয়তে মই মোৰ সমৰ্থকক সন্তুষ্ট কৰিব বিচাৰোঁ কংগ্ৰেছত থাকি মই মোৰ সমৰ্থকক সন্তুষ্ট কৰিব পৰা নাই বুলি মন্তব্য কৰিছে সমৰ্থকক সন্তুষ্ট কৰাৰ একমাত্ৰ বৰকা হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মই মোৰ সমৰ্থকক সন্তুষ্ট কৰিব পৰা নাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ওচৰত আনুষ্ঠানিকভাৱে বিজেপিত যোগদান প্ৰাক্তন কংগ্ৰেছ নেতা সুৰেশ বৰাৰ আৰু যোগদানৰ পিছতে এই প্ৰক্ৰিয়া নগাঁও জিলা কংগ্ৰেছৰ প্ৰাক্তন সভাপতি সুৰেশ বৰাৰ হয় বন্ধুবান্ধৱসকল সুৰেশ বৰাই যিটো মন্তব্য কৰিছে আপোনালোকে কি ক'ব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব বন্ধুবান্ধৱসকল আজিৰ মূল ভিডিঅ'খনত আপোনালোকক কিখিনি সৰু এটা ইনফৰ্মেশ্যন দিবলগীয়া আছিলে ভিডিঅ'টি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে চেনেলটি ছাবস্ক্ৰাইব কৰা নাই তেন্তে এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ তথা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চ' থেংক ইউ ফৰ ৱাচিং ফুল ভিডিঅ'